বিহাৰী সম্প্ৰদায়ৰ লোকৰ ছট পূজা উপলক্ষে এবিধ ৰেচিপি বনায়, আৰু এই ৰেচিপিবিধে হৈছে আমাৰ সকলোৱে পৰিচিত ঠেকুৱা, নহয়নে? আৰু এই ঠেকুৱা সোৱাদটো এবাৰ যি লৈছে সি চাগে পাহৰিব নোৱাৰে। মোৰ কিন্তু খুব ভাল লাগে, সৰুৰে পৰা খাই আহিছোঁ, আৰু এই ঠেকুৱাৰ কাৰণে আমি গৈ পেলাই ছট পূজা পুৱা বহি থাকোঁগৈ এটা ঠেকুৱা পোৱা ঘাট। আপোনালোকে কেনে পায় নাজানো। আহকচোন, আজি মই লৈ আহিছোঁ 100 বছৰ অতিক্ৰম কৰা এগৰাকী নানীয়ে বহু আগতে মোক শিকাইছিল বহুবিধ ঠেকুৱা ৰেচিপি। তাৰে এবিধ যিটো একেবাৰে সহজ আৰু ওপৰখন টান কিন্তু ভিতৰখন খুব কোমল, এটা সুন্দৰ ৰেচিপি লৈ আহিছোঁ, আপোনালোকে খুব ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকল নতুন ভিউৱাৰ্ছ, তেওঁলোকে যেন মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপি থ'লে আপোনালোকৰ বাবে সহজ হ'ব। আহক এতিয়া আমি ভিডিঅ'টো মাজলৈ যাওঁ, কেনে পায় চাবচোন, খুব সহজ আৰু খুব ভাল পাব। এতিয়া চাই যাব, খুব সহজ। 2 টেবুল চামুচ মই গুড় লৈছোঁ। গুড়ৰ সলনি আপোনালোকে গুড়ি চেনি ব্যৱহাৰ কৰিব পাৰে, আৰু মিঠা কিমান খায় সেইটো নিজৰ ওপৰত নিৰ্ভৰ কৰে। আৰু মই পানী দি পেলাই থৈ দিছোঁ, সেইখিনি পানীহে ব্যৱহাৰ কৰিম। ৰঙা আটা ল'লোঁ, চফ ল'লোঁ, ডাব নাৰিকল ল'লোঁ, ইলাচি ল'লোঁ, খিচমিচ ল'লোঁ আৰু ঘি লৈছোঁ। এইকেইটাই আমাক উপকৰণ প্ৰয়োজন হয়। দেখিছে বাতিটোৰে এবাতি মই ৰঙা আটা লৈছোঁ আৰু তাত দি দিলোঁ ইলাচি 4টা মই খুন্দি লৈছিলোঁ খুনুনাত, আৰু খিচমিচ দি দিছোঁ, ডাব নাৰিকল দি দিছোঁ। এইবিলাক বস্তু বেছি হ'লে খাবলৈ খুব ভাল লাগে, একেবাৰে সহজতে পোৱা বস্তু নহয়নে? আৰু চফ দিছোঁ, চফটোৱে খুব সুন্দৰ এটা সুগন্ধ আনে। আৰু চামুচখনেৰে মই 2 টেবুল চামুচ ঘি লৈছিলোঁ, মই এচামুচৰ জোখত দি দিছোঁ, আৰু এচিকুট নিমখ দি পেলাই এইখিনি খুব ভালদৰে মঠি ল'ম। এনেদৰে মুঠিয়াই চাব, বেছি মুঠি হ'ব নালাগে। আচলতে বেছি মুঠি হ'লেও, বেছি ঘি বা তেল হ'লে খাবলৈ বেয়া, তেতিয়া ভিতৰখন ইমান টান নহয়। আৰু মই নিজৰ পদ্ধতিৰে আচলতে মই গুড় দিওঁ, কাৰণ এনেদৰে চেকি দিলে তাত গুড়ৰ মাজত যিবোৰ জাবৰ জোঁথৰ থাকে সেইখিনি নাথাকে। পানী কম কমকৈ দি মই গুড়ৰ পানীৰে এইখিনি সানি ল'ম। পানীৰ পৰিমাণটো আপোনালোকে যেতিয়া সানি থাকিব নিজেই অনুভৱ কৰিব কিমানখিনি দৰকাৰ হয়, ঠিক আটা দৌটোৰ দৰে। কিন্তু ঠেকুৰা বুলি ক'লে যি হয়, আটা বনালে যিটো দ মিহি হয় কিন্তু ঠেকুৰাত নহয়। আপোনালোকে চাব এনেকৈ একেবাৰে ফটাফটি নিচিনা হৈ থাকে, সম্পূৰ্ণ মিহি নহয় আৰু মিহি কৰিবও নালাগে। বিভিন্ন ধৰণৰ মোৰ সন্দেশ বনোৱা, ঠেকুৰা বনোৱা খাজ আছে, এইবোৰ ঐতিহাসিক যিবোৰ বেংগলী মানুহৰ বা বিহাৰী মানুহৰ পৰম্পৰাগত যিবোৰ শিলত বনোৱা খাজ সেইবিলাকে আছে। মই কিন্তু আজি খাজত দি নবনাওঁ, প্ৰত্যেকৰ হাতত সেই খাজ নাথাকিবও পাৰে, নহয়নে? সেয়েহে মই বনোৱাম। আজি দেখিছে এয়া বনাই দেখুৱাইছোঁ আপোনালোকক। এনেদৰে প্ৰথমতে গোল কৰি ল'ব, টুথপিকৰ সহায়ত আপুনি কেনেকৈ ডিজাইন দিয়ে সেইটো সম্পূৰ্ণ নিজৰ ওপৰত কথা। এনেদৰে কাটি দিলেই হৈ যাব। এই যে মই আপোনালোকক দেখুৱাই দিছোঁ, এইবোৰ ফাটিব লাগে। আচলতে ফাটিলেহে ঠেকুৰা আচল স্বৰূপ বা যিটো খাবলৈ সোৱাদ সেইটো হয়। আচলতে ঠেকুৰা মিহি নহয়, ফাটি থকা নিচিনা হ'ব লাগে। আপুনি কাটা চামুচৰ সহায়ত এনেদৰেও ডিজাইন দিব পাৰে। ডিজাইন দিয়াটো সম্পূৰ্ণ নিজৰ ওপৰত কথা। দেখিছে মই কেনেকৈ দেখুৱাই দিছোঁ। যেতিয়া ভাজিম, ইয়াৰ খিচমিচ, ডাব নাৰিকল, চফৰ ইমান ধুনীয়া সুগন্ধ ওলায়। মই গোটেইকেইটাই আপোনালোকক দেখুৱাই দিছোঁ কিমানখিনি ওলাব। এনেদৰে নিজৰ ডিজাইন অনুসৰি কৰি ল'বচোন, খুবেই ভাল পাব। মই আকৌ এবাৰ কওঁ, এইবিধ ঠেকুৰা খাবলৈ সঁচাকৈ খুব সুস্বাদু হয়, খুব ভাল পাব। আপোনালোকে বনাই খাওক, যিহেতু শনিবাৰে ছট পূজা আহি আছে। অকল ছট পূজা বুলিয়ে নহয়, আপোনালোকে চাহৰ লগত পুৱা গধূলি খাবলৈ এইবিধ বনাই থ'ব পাৰে। দেখিছে, এতিয়া আমি তেলত এইখিনি বনাই পেলাওঁ।
আমি জুই মিডিয়াম ফ্লেমত ৰাখিব লাগে, বেছি জুই হ'লে ভিতৰখন নিসিজিব পাৰে, সেয়েহে লো মিডিয়ামত আপুনি গেছ ৰাখিব। আৰু এটা ছাইড সম্পূৰ্ণ যিটো বাদামী ৰং সেইটোলৈকে থৈ দিব, তাৰপিছতহে বাদামী ৰং হোৱাৰ পিছত লো তিয়াই দিব। যিকেইটা মই আগে দিলোঁ, আগে পিছে মই এনেকৈ দি থাকোঁ, যদি জেগা থাকে তেন্তে আপোনালোকে এনেদৰে দিব পাৰে। আৰু যিকেইটা আগে দিছোঁ সেইকেইটা মই আগে নমাম, তেনেকৈ লুটিয়াই থাকোঁ। দেখিছে খুব ধুনীয়া এটা সুন্দৰ ৰং আহিছে, মই অলপো এডিটিং কৰা নাই, আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। ইয়াত এডিটিঙৰ নামত একেবাৰে মই শূন্য কৰি থৈছোঁ, এডিটিং নকৰাকৈ আপোনালোকে দেখিছে কিমান সুন্দৰ হৈছে। আপোনালোকে মই যিটো ভিডিঅ' দিওঁ ক'তো মই কিন্তু এডিটিং নকৰোঁ, আৰু মই যেনেদৰে ঘৰত বনাওঁ ঠিক সেইভাগেই মই দেখুৱাই দিওঁ, কাৰণ মোক ধৰি দিবলৈ বা ষ্টেণ্ডাৰ্ড কিবা এটা কৰিবলৈ কোনো মানুহেই নাই, সেয়েহে মই ওচৰতে মোবাইলটো থৈ দিওঁ আৰু এনেদৰে বনাওঁ। আৰু দেখিছে ইমান সুন্দৰ, যিটো পাৰফেক্ট ঠেকুৰা বুলি কোৱা হয় এইটো হৈছে পাৰফেক্ট ঠেকুৰা। আৰু নানীয়ে মোক খুব ধুনীয়া ধুনীয়া ঠেকুৰা ৰেচিপি শিকাইছিল, আৰু এই যে খিচমিচ বাদাম ওলাই থাকে দেখিবলৈ খুব ভাল লাগে আৰু খাবলৈও খুব ভাল। আপোনালোকে এনেদৰে এবাৰ বনাই খাবচোন, মই প্ৰায়খিনি আপোনালোকক বনাই দেখুৱাইছোঁ নহয়, গোটেইখিনিয়ে আচলতে মই বনাই দেখুৱাই দিম। আৰু যিকেইটা সিজে আপোনালোকে নিজেই গম পাব, ওপৰখন একেবাৰে টান হৈ থাকে, কিন্তু যেতিয়া ঠাণ্ডা হৈ যাব আৰুহে টান হৈ যাব, কিন্তু ভিতৰখন খুব কোমল হৈ থাকে, যিহেতু আমি সুন্দৰকৈ ঘিয়ে মৈয়ান দি লৈছিলোঁ। মই বাকী থকাকেইটাও এনেদৰে দি দিছোঁ। এটা কথা মনত ৰাখিব, ভিতৰখন সিজিবলৈ আমি গেছটো ৰাখিব লাগিব মিডিয়াম ল' ফ্লেমত, যেনেকৈ আমি নিমকি ভাজোঁ ঠিক তেনেকুৱা জুইত ৰাখিব। খুব সুন্দৰ এবিধ ৰেচিপি, আপোনালোকে কেনে পালে বা বনাই খাই পেলাই মোক ক'বচোন, নিশ্চয় ভাল পাব। আৰু চাহৰ লগত খাবলৈ এনেদৰে বনাই থৈ দিব। এয়া দেখিছে পৰিৱেশন সদায় নিজৰ ওপৰত কথা। ধন্যবাদ।